উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈক জেড প্লাছ নিৰাপত্তা প্ৰদান বৰ্তমানৰ ৰাজ্যসভাৰ সাংসদগৰাকীক আন্তঃদেশীয় ভ্ৰমণত এই নিৰাপত্তা প্ৰদান কৰা হৈছে সাংসদ গগৈক চি আৰ পি এফৰ নিৰাপত্তা প্ৰদানৰ নিৰ্দেশ পুনৰবাৰ জনাইছো উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশ ৰঞ্জন গগৈক জেড প্লাছ নিৰাপত্তা প্ৰদান কৰা হৈছে আৰু সাংসদ গগৈক চি আৰ পি এফৰ নিৰাপত্তা প্ৰদানৰো নিৰ্দেশ আন্তঃদেশীয় ভ্ৰমণত এই নিৰাপত্তা প্ৰদান কৰা হৈছে উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈক।